ডিব্ৰুগড়ৰ চৌকিডিঙি ক্ৰীড়াংগণত যোৱা ইংৰাজী 22 জানুৱাৰী তাৰিখে ডিব্ৰুগড় জিলা সাহিত্য সভাৰ 46 সংখ্যক দ্বিবাৰ্ষিক পূৰ্ণাংগ অধিৱেশনখনিৰ প্ৰাতঃকালীন সত্ৰৰ মূল কাৰ্যসূচীস্বৰূপে এক নান্দনিক সাংস্কৃতিক শোভাযাত্ৰা জিলা সাহিত্য সভাৰ নৱনিৰ্বাচিত সভাপতি নোমল চন্দ্ৰ গগৈৰ জৰিয়তে নিৰ্দেশিত তথা পৰিভ্ৰমিত হয়। নৱনিৰ্বাচিত সভাপতি শ্ৰীযুত গগৈদেৱ সাংস্কৃতিক সভাপতিৰ আদৰণি কৰি আমাৰ ৰংগমঞ্চ অংশগ্রহণকারী দলসমূহ হল নতুন বলয় গায়ন বয়ন দল আছে, প্রশান্ত গোহাঁইৰ মিলিজুলি নাম কীর্তন দল, দ্বিতীয় আছে কলাখোৱা মেৰিপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্র ছাত্রী দল, চতুর্থভাৱে মহিলা সমাজৰ বিহু দল আছে, মানকটা টেপৰগাঁও সাংস্কৃতিক দল, উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী দল, সপ্তমত আছে দল, অষ্টমত আছে জকাই খামতি গাঁৱৰ দল, নৱস্থানত আছে চাচনি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী দল, আৰু প্ৰান্তৰ পৰা অহা সাহিত্যপ্ৰেমী ব্যক্তি এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰি অনুষ্ঠানটি সফল হোৱাত তেওঁলোকে সহযোগিতা আমি সকলোৱে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী দল আৰু নান্দনিক শোভাযাত্ৰাটিৰ পৰিসমাপ্তি তথা ভিন্ন দলৰ সাংস্কৃতিক পৰিৱেশনৰ অন্তত ডিব্ৰুগড়স্থ শ্ৰী শ্ৰী আউনীআটীয় শাখা সত্ৰৰ সমাৰোহ গৃহত উল্লেখিত 46 সংখ্যক দ্বিবাৰ্ষিক পূৰ্ণাংগ অধিৱেশনখনিৰ মুকলি সভাখনি সঞ্চালিত হয়। 46 সংখ্যক অধিৱেশনৰ উপস্থিত থকা সমূহ সাহিত্যপ্ৰেমী ৰাইজ, মোৰ লগত একেলগে আসন আদিষ্ট হৈ থকা নৱনিৰ্বাচিত সভাপতি শ্ৰীযুত নোমল চন্দ্ৰ গগৈদেৱ,
সম্পাদক বরণ চন্দ্র গগৈদে উপসভাপতি বদ্রেশ্বর গগৈদে জেলার প্রাক্তন সভাপতি তথা অসম সাহিত্য সভার কেন্দ্রীয় কার্যনির্বাহক সদস্য অজয় সিংহদেব প্রমুখ্যের সমূহ সতীর্থবৃন্দ ডিব্রুগড় জিলা সাহিত্য সভার এই সদস্যৃন্দ আমি আজি নতুন সভাপতি কার্যভাৰ কৰি আৰু আগন্তুক 2023-25 এই কাৰ্যবৰ্ষৰ সাহিত্য সভাৰ যিখিনি কাৰ্যসূচী নিৰ্ধাৰিত কাৰ্যসূচী আছে তাৰ উপৰি কিছুমান নতুন কাৰ্যসূচী তেখেতলোকে গ্ৰহণ কৰি সাহিত্য সভাখনক অধিক গতিশীল আৰু উজ্জ্বলিত কৰি তুলিব বুলি আমি আশা ৰাখিছোঁ। বিভিন্ন দল সংগঠন উপস্থিত শ্ৰদ্ধাৰ ৰাইজ ভকত বৈষ্ণৱসকল আপোনালোক সকলোকে প্ৰথমতে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। যিসকল মহান মহান স্বপ্নদ্ৰষ্টাৰ অহোপকৃত প্ৰচেষ্টাত ডিব্ৰুগড় জিলা সাহিত্য সভা আৰু মানকটা সাহিত্য সভাখনি গঠন হৈছে তেখেতসকললৈ শতকোটি প্ৰণাম জনাইছোঁ। যিসকলে নেকি এতিয়ালৈকে এতিয়াও জিলা সাহিত্য সভা আৰু শাখা সাহিত্য সভাখনি আগুৱাই নিয়াত অগ্ৰণী ভূমিকা গ্ৰহণ কৰি আছে তেখেতসকললৈ এই মুহূৰ্তত শতকোটি প্ৰণাম জনাইছোঁ। শ্ৰদ্ধেয় সভাপতি ডিব্ৰুগড় জিলা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি উপসভাপতি আৰু সম্পাদকসকল জিলা সাহিত্য সভাৰ বৰ্তমানৰ বিষয়ববীসকল অসম সাহিত্য সভাৰ পৰ্যবেক্ষকসকল আদৰণীয় সমিতিৰ সভাপতি সম্পাদক বিষয়ববীসকল আৰু সন্মানীয় অতিথিসকল অসমীয়া ভাষা সাহিত্য বিকাশৰ কাৰণে অসম সাহিত্য সভাৰ অন্তৰ্গত ডিব্ৰুগড় জিলা সাহিত্য সভাই 1965 খ্ৰীষ্টাব্দত প্ৰতিষ্ঠা লাভ কৰাৰ পৰাই অসম সাহিত্য সভাৰ নীতি আদৰ্শৰে পৰিচালিত হৈ চিৰচেনেহী মোৰ ভাষা জননীৰ সেৱা কৰি আহিছে। যিসকল মহান অগ্ৰজৰ অহোপকৃত প্ৰচেষ্টাত এই জিলা সাহিত্য সভাখনি জীপাল হৈ উঠিলে তেখেতসকললৈ শতকোটি প্ৰণাম জনাইছোঁ। ডিব্ৰুগড় জিলা সাহিত্য সভাৰ সম্পাদকৰ দৰে এটা গুৰু দায়িত্ব লোৱাৰ সময়ত দায়িত্ব মহত্ব আৰু গুৰুত্ব অনুভৱ প্ৰাপ্ত কৰিছিলোঁ। অগ্ৰজসকলৰ কৰ্মপ্ৰেৰণা আদৰ্শৰে জিলা সাহিত্য সভাৰ দায়িত্ববিলাক দায়বদ্ধতাৰে একোজ দুখোজকৈ আগবাঢ়ি 3 বছৰ হ'ল। জিলা সাহিত্য সভাৰ নৱনিৰ্বাচিত সভাপতি প্ৰমুখ্যে যথেষ্ট সংখ্যক গুণী জ্ঞানী ব্যক্তিক সম্বৰ্ধিত কৰাৰ অন্তত পূৰ্বৰ সভাপতি ইন্দ্ৰ গগৈদেৱে বৰ্তমানৰ সভাপতি নোমল চন্দ্ৰ গগৈ সভাৰ আনুষ্ঠানিক দায়িত্বভাৰ অৰ্পণ কৰে। মই দায়িত্ব অৰ্পণ কৰিছোঁ। সম্পাদক প্ৰমুখ্যে অভ্যাগত বৃন্দই কাৰ্যসূচী অনুযায়ী পৰৱৰ্তী সময়ত ভাষণসমূহ প্ৰদান কৰে তথা ডিব্ৰুগড় জিলা সাহিত্য সভাৰ ইতিহাস সমৃদ্ধ গৰিমা আৰু যশস্যাৰ কথা সোঁৱৰে তথা বৰ্তমানৰ সাংগঠনিক স্থিতি সম্পৰ্কত বিশদভাৱে আলোকপাত কৰে। চিৰচেৰেহী মোৰ ভাষা জননী, কামৰূপা মোৰ সুঁৱৰী সুৰীয়া, অসমীয়া ভাষা জগত সভালৈ যাব উজ্জ্বল সুজ্জ্বল কুহিনী পিন্ধি হাঁহি জ্যোতি ৰূপা হ'ব জ্যোতিপ্ৰসাদ আগৰৱালা। ডিব্ৰুগড় জিলা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি মহোদয়, মাননীয় অসম সাহিত্য সভাৰ শতবাৰ্ষিকী সভাপতি মহোদয়, প্ৰাক্তন সভাপতি মহোদয়, মুখ্য অতিথি মহোদয়, বিশিষ্ট অতিথিগণ, গায়ন বায়ন বৈষ্ণৱগণ, অভ্যৰ্থনা সমিতিৰ সভাপতি মহোদয়, মানকটা শাখা সাহিত্য সভাৰ সভাপতি আৰু সম্পাদক মহোদয়, ডিব্ৰুগড় জিলা সাহিত্য সভাৰ 44 সংখ্যক পূৰ্ণাংগ দ্বিবাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি সমিতিৰ উদ্যোক্তাসকল, আই মাতৃসকল, মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু সন্মানীয় ৰাইজ, প্ৰথমে মই আপোনালোকক সকলোটিলৈকে ইংৰাজী নৱবৰ্ষ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আগন্তুক দিনবোৰ আনন্দ আৰু সুখময় হওক। আউনীআটী সত্ৰৰ মহাপ্ৰভু শ্ৰীচৰণত সেৱা জনাইছোঁ। ডিব্ৰুগড় জিলা সাহিত্য সভা অসম সাহিত্য সভাৰ প্ৰথম জিলা সংগঠন হোৱাৰ আঁৰত অন্তৰ্নিহিত হৈ আছে কেইজনমান ব্যক্তি। প্ৰথমে নাম ল'ব লাগিব পিয়ৰা তালুকদাৰ
তিরেন্দ্র মহন্ত, ধর্মকান্ত গোহাই, মহেন্দ্র বরঠাকুর, রাম গোস্বামী দরে মহান সংগঠক আর ত্যাগী ব্যক্তির লগতে জিলা সাহিত্য সভায় সান্নিধ্য লাভ করেছিল উপন্যাস সম্রাট রজনীকান্ত বৰদলৈ, বেণুধর ৰাজখোৱা, ডক্টর মহেন্দ্র বৰা, জ্ঞানমেলিন কবি মফিজুল আহমেদ হাজরিকা, ডক্টর লীলা গগৈ দরে বরেণ্য ব্যক্তিসকল। এনে এক গুরুত্বপূর্ণ জিলা সংগঠন পরিচালনা গুরুদায়িত্ব কাণ পাতি লোক মই উপযুক্ত ব্যক্তি বলে ভাবা নাই, তথাপি এই মহান ব্যক্তিসকলের শ্রীচরণত সেবা জানাই কর্মক্ষেত্রখনত অগ্রসর হবলৈ সংকল্প গ্রহণ করেছো। হে পরম শ্রদ্ধার ভাষা সাহিত্য সাংস্কৃতিক অনুরাগী রাইজ, আপনাদেরকে মোর আন্তরিক শ্রদ্ধা আর সেবা জানাইছো। ভাষা সাহিত্যের সেবা আগবাবলে আপনাদের মোক আগবাই দিছে তারবাবে মই চিরকৃতজ্ঞ। মই স্বীকার করছো অগ্রসকলের আর্হি আর সুধীজনের পরামর্শ হিরগত করে জিলা সাহিত্য সভার সভাপতি এই গুরু দায়িত্ব পালন করবলে আগবাহতে সতীর্থসকলের সহযোগ একান্ত প্রয়োজন অনুভব করছো। বুরঞ্জীয়ে পরখা এই মান কটা পথর দাঁতিত এই অধিবেশন অনুষ্ঠিত হয়েছে। ইয়ার আগলৈকে বহু অধিবেশন হয়েছে, কিন্তু বেলেগ বেলেগ ঠাইত হয়েছে, কোবাত কেতিয়াবা নগরত হয়েছে, কেতিয়াবা গ্রাম্যাঞ্চলত হয়েছে। এক দীঘলীয়া পথ মান কটা, ইতিহাস বিজড়িত পথ। এই পথর দাঁতিত প্রথমবারের বাবে ডিব্রুগড় জিলা সাহিত্য সভার পূর্ণাঙ্গ দ্বিবার্ষিক অধিবেশন আয়োজন করার বাবে কর্মকর্তা সকলকে মই কৃতজ্ঞতা জ্ঞাপন করছো। দ্বিতীয়তে আমি যত সমবেত হয়ে অধিবেশনখনক সফল করবর কারণে অংশীদারিত্ব গ্রহণ করছো, এয়া হয়েছে শ্রী শ্রী আউনী আত্মীয় শাখা সত্র, যা কছারিবাড়ী শাখা হিসাবে আমি জানো। এতিয়ালৈকে যিমান কেইখন অধিবেশন হয়েছে, এনে এক আধ্যাত্মিক পরিবেশত, এনে এক পবিত্র পরিবেশত অনুষ্ঠিত হওয়া নাই, এয়া পোন প্রথমবারের বাবে এনে আয়োজন হয়েছে। গতি যি সকলের মনত এনে ধরনের ভাব প্রথম উদ্রেক হয়েছিল সেই সকলক মই ধন্যবাদ জ্ঞাপন করছো। আন অধিবেশন কেইখনতকৈ যে ভিন্ন এই কথাকেইটাই প্রমাণ করে। আর একটা কথা ইয়ার লগত কোয়া ভাল হব, যে এই কছারিবাড়ির নামর ঐতিহ্যমণ্ডিত ঠাইতে ইয়ারপরা এখোজ বাটর দূরত দুখনক বিদ্যালয় আছে, বর্তমান একত্রীকরণ করা হল কছারিবাড়ি নিম্ন সরকারি বুনিয়াদী বিদ্যালয় আর আনখন প্রগতি মধ্য ইংরেজি মানকটা প্রগতি মধ্য ইংরেজি বিদ্যালয়। এই মানকটা প্রগতি মধ্য ইংরাজি বিদ্যালয়তে 2000 চনত কোনোবা এটা দিনত মানকটা শাখা সাহিত্য সভার জন্ম হয়েছিল। অধিবেশনের অংশ হিসাবে যিখিনি কার্যসূচী অধিবেশনের লগত করবলগীয়া আছিল তাক এবছর আগতেই সুন্দরভাবে রূপায়ণ করিলে, আর আজি অর্থাৎ কালি আর আজি দুদিনিয়াক জিলা সাহিত্য সভার অধিবেশন আয়োজন করে তেখেতসকলে নিজের দক্ষতার পরিচয় দিবলে সক্ষম হয়েছে। গতি মই পুনর্বার মানকটা শাখা সাহিত্য সভার শলাগ লৈছো, আর আগন্তুক দিনতো এনে ধরনের জাতিটুক সবল করার দিকত, ভাষা সাহিত্য সংস্কৃতিক সবল করার দিকত কাম করে যাব বলে মই আশা করছো।